নমস্কার। বন্ধন ব্যাংকে এতিয়া হাঁহি বিৰিঙাইছে শ মহিলাৰ মুখত। বন্ধন ব্যাংকৰ পৰা ঋণ লৈ স্বাৱলম্বী নগাঁৱৰ শিঙিমাৰী শ মহিলা অতি সহজে ঋণ লাভ কৰি শিঙিমাৰী মহিলাসকলে নিজৰ পচন্দ অনুসৰি আৰম্ভ কৰিছে নিজৰ নিজৰ ব্যৱসায়। নগাঁও শিঙিমাৰী শ মহিলা মুখত হাঁহি বিৰিঙাইছে বন্ধন বেংক। বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে নগাঁও শিঙিমাৰী শ মহিলা। মহিলাসকলৰ একো একোটা সৰু সৰু গোটক বন্ধন বেংকে প্ৰদান কৰিছে ঋণ। বন্ধন বেংকৰ পৰা অতি সহজে ঋণ লাভ কৰি শিঙিমাৰী মহিলাসকলে নিজৰ পচন্দ অনুসৰি আৰম্ভ কৰিছে নিজৰ নিজৰ ব্যৱসায়। কোনোবাই যদি খুলিছে গেলামালৰ দোকান আৰু কোনোবাই আকৌ খুলিছে হাঁহ কুকুৰাৰ ফাৰ্ম। মুঠতে মহিলা সবলীকৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে বন্ধন বেংকে। বন্ধন বেংকৰ নগাঁও জিলা কাৰ্যালয়ৰ অধীনস্থ শিঙিমাৰী শাখাত কাৰ্যালয়ত 2013 চনতে মুকলি কৰা হয়। প্ৰায় 7 বছৰৰ শিঙিমাৰী শাখা কাৰ্যালয়ে বৃহত্তৰ শিঙিমাৰী অঞ্চলৰ প্ৰায় 4630 গৰাকী মহিলাক প্ৰদান কৰিছে ঋণ আৰু বন্ধন বেংকৰ পৰা ঋণ লাভ কৰি স্বাৱলম্বী হৈছে শিঙিমাৰী অঞ্চলৰ শ মহিলা। বিজনেছ আৰম্ভ কৰিছোঁ এতিয়া লাহে লাহে মই ল'ৰা ছোৱালী 2013 চনত মোৰ মিছেছক দি 10,000 টকা লৈ পেলাই মই বিজনেছ আৰম্ভ কৰিছোঁ। এতিয়া লাহে লাহে মই ল'ৰা ছোৱালী লিখা পঢ়া কৰিছোঁ, মোৰ পৰিয়াল চলাই আছোঁ, দোকান এটা নিজে দিছোঁ, ঘৰটো নিজেই বনাইছোঁ। এই বন্ধন বেংকৰ পইচা লৈ পেলাই মই বিজনেছ কৰি পেলাই তাৰ লাভৱান হৈ পেলাই মই আজি নিজে ঘৰ উঠাই পেলাই নিজৰ মাটিত দোকানদাৰী কৰি আছোঁ। আৰু লাহে লাহে মই 2,30,000 টকালৈকে ঋণ লৈছোঁ। ভৱিষ্যতে আশা কৰোঁ যাতে আৰু ডাঙৰকৈ ঋণ ল'ব পাৰোঁ, আৰু লাভৱান হ'ব পাৰোঁ। বন্ধন বেংকক মই ধন্যবাদ জনাইছোঁ, বন্ধন বেংকৰ কাৰণে মই আজি ইমান আগবাঢ়ি যাব পাৰিছোঁ। প্ৰথমে 2013 চনত মই 2,000 টকা লোন লৈছিলোঁ। তাৰপিছত বেছি নাছিলে, মোৰ অৱস্থা বেয়াই আছিলে। তাৰপিছত গুৰু লৈ তাৰপিছত ল'লোঁ এই বন্ধন বেংকৰ পৰা 1,00,000 টকা লোন লৈ। তাৰপিছত মই গৰু ফাৰ্ম এটা দিলোঁ, তাৰ ফাৰ্মটোত মই লাভৱান হ'লোঁ। সেইকাৰণে মই এই বন্ধন বেংকক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আপোনাৰ নাম কি আছিল বাইদেউ? মোৰ নাম দীপালী সৰকাৰ। ঘৰ কোনখিনিত আছিলে? 2013 চনৰ পৰা বন্ধন বেংকৰ পৰা লোন লৈছিলোঁ 35,000 টকা। এতিয়া লোৱাৰ পিছত মানে আমি দোকান এটা আছে, গেলামালৰ দোকানৰ পৰা বহুত উন্নতি কৰিছোঁ। এতিয়া বৰ্তমান ফাৰ্ম চলাই আছোঁ, বহুত সুবিধা পাইছোঁ। এতিয়া সেই তৰফৰ পৰা আমি বন্ধন বেংকক ধন্যবাদ জনাইছোঁ। আমি 2013 চনৰ পৰা